নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি সখী এক্সপ্ৰেছ 2021-22 অধীনত ধুবুৰী জিলাৰ অন্তৰ্গত সামূহিক কৰ্মীসকলৰ মাজত স্কুটি বিতৰণ সম্পৰ্কত কেইটামান তথ্য আপোনালোকলৈ আগবঢ়াব খুজিছো। বিশেষকৈ সখী এক্সপ্ৰেছ 2021-22 অধীনত যিসকল SHG গোটৰ মহিলা কেডাৰ আছে সেই সকলক স্কুটি বিতৰণ কৰা হৈছে। চৰকাৰে ইতিমধ্যে কলাক্ষেত্ৰত সেই অনুষ্ঠানৰ আৰম্ভণি কৰিছিল 21 আগষ্টত। আপোনালোকে গম পায় সকলোৱে সেই সম্পৰ্কত মই আপোনালোকলৈ ভিডিঅ' আগবঢ়াইছিলোঁ। আৰু এতিয়া পৰৱৰ্তী পৰ্যায়ত যিহেতু বিভিন্ন জিলাত এই অনুষ্ঠান সম্পন্ন হ'ব, এতিয়া ধুবুৰী জিলাত অহা 30 আগষ্টত SHG গোটৰ কেডাৰসকলক স্কুটি বিতৰণ কৰা হ'ব। এতিয়া চাওক, এইখন ধুবুৰী জিলাৰ অন্তৰ্গত সামূহিক কৰ্মীসকলক নিমন্ত্ৰণ জনোৱা চিঠি হয়। সখী এক্সপ্ৰেছ 2021-22 অধীনত ধুবুৰী জিলাৰ অন্তৰ্গত সামূহিক কৰ্মীসকলৰ মাজত অহা 30 আগষ্ট 2022 তাৰিখে স্কুটি বিতৰণ কৰা হ'ব। স্থান হ'ব জিলা পুথিভঁৰাল ধুবুৰী, সময় পুৱা 10:30 বজাত। উক্ত অনুষ্ঠানত মহামায়া উন্নয়ন খণ্ডৰ অন্তৰ্গত 10 গৰাকী কৃষি সখী, 7 গৰাকী পশু সখী, 4 গৰাকী বেংক সখী আৰু 4 গৰাকী বীমা সখীক অংশগ্ৰহণ কৰিবলৈ নিৰ্দেশ দিয়া হ'ল। এতিয়া আপোনালোকে এই তথ্যখিনিৰ পৰা এটা কথা নিশ্চয় গম পাইছে যে এটা উন্নয়ন খণ্ড মহামায়া উন্নয়ন খণ্ডত 25 গৰাকী সখীক এই স্কুটি বিতৰণ অনুষ্ঠানলৈ নিমন্ত্ৰণ জনাইছে। অৰ্থাৎ 25 গৰাকী সখীয়ে স্কুটি পাব। আৰু আপোনালোকে মন কৰক, 10 গৰাকী কৃষি সখী আছে ইয়াত, 7 গৰাকী পশু সখী, 4 গৰাকী বেংক সখী আৰু 4 গৰাকী বীমা সখী। নিমন্ত্ৰণী পত্ৰখনৰ পৰা এই কথাটো আপোনালোকে নিশ্চয় গম পাইছে যে বীমা সখী, কৃষি সখী, পশু সখী আৰু বেংক সখীসকলক স্কুটি দিয়া হৈছে। এতিয়া এই ভিডিঅ'টো চোৱাৰ পাছত আপোনালোকৰ মনলৈ প্ৰশ্ন নিশ্চয় আহিব যে আমি নেপাম নেকি, যিহেতু আমি সকলোৱে জানো SHG গোটৰ হৈ কাম কৰা আৰু বহুত সখী আছে। এতিয়া পৰ্যায়ক্ৰমে সকলো সখীয়ে স্কুটি পাব, কিন্তু এইটো অকল মহামায়া উন্নয়ন খণ্ডৰ অন্তৰ্গত যিসকল সখী আছে তেখেতসকলৰ বাবেহে। অসমৰ বিভিন্ন ডিষ্ট্ৰিক্টত অন্য সখীসকলৰো নাম আহিছে বুলি ইতিমধ্যে আপোনালোক বহুতে কমেণ্ট কৰিছিল। গতিকে আপোনালোকে অপেক্ষা কৰক, আৰু যদি আপোনালোকৰ নাম আহিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব, নিশ্চয় ভাল লাগিব। আজিলৈ ইমানেই, ধন্যবাদ।